নমস্কাৰ মৰমৰ বন্ধু বান্ধৱীসকল, আজি তোমালোকৰ লগত আহি আছোঁ এটা ইণ্টাৰেষ্টিং মেজিক লৈ। আমাৰ হাতত এটা আছে আমূলৰ বটল, এটা সৰু আমূলৰ কাপ হয়, আৰু এইটোতে আমি ইয়াৰ পৰা কেনেকৈ যেতিয়া আমূল খাম তেতিয়াহ'লে আমি সদায় এখন কিহৰ প্ৰয়োজন হয়, এখন চামুচৰ প্ৰয়োজন হয়। আহাচোন, এই সৰু আমূলৰ বটলটোৰ পৰা আমি এখন ষ্টেইনলেছ ষ্টীলৰ ডাঙৰ চামুচ কেনেধৰণে উলিয়াব পাৰি তাকে তোমালোকক আজি দেখাওঁ। প্ৰথমতে মই এইটো তোমালোকক আমূলৰ বটলটো দেখাই লৈছোঁ, তোমালোকে ভালধৰণে চাবা। এইটো হৈছে আমূলৰ বটল, আৰু আমূলৰ বটলটো মই তোমালোকক এনেকৈ লুটিয়াই দেখাই দিছোঁ। এইটো যিটো আমূলৰ বটলত একো নাই, তোমালোকে নিশ্চয় দেখিলা এতিয়া। আৰু আমূলৰ বটলটোৰ পৰা আমিনো কেনেধৰণে চামুচ উলিয়াব পাৰোঁ তাকে তোমালোকে এবাৰ দেখুৱাব বিচাৰিছোঁ। এইটো মই অলপ মন্ত কৰি দিছোঁ, আৰু মন্ত কৰাৰ পিছতে তোমালোকক মই ইয়াৰ পৰা ভিতৰৰ পৰা এখন চামুচ উলিয়াবৰ চেষ্টা কৰি আছোঁ। তোমালোকে চাই যাবা, প্ৰথমতে অৱস্থাত তোমালোকে ভালধৰণে চাই যাবা, মই উলিয়াবৰ চেষ্টা কৰি আছোঁ। মই এতিয়া এখন চামুচ উলিয়াবৰ চেষ্টা কৰিছোঁ, এইখন তোমালোকে দেখিছা নিশ্চয়, এখন চামুচ মই উলিয়াইছোঁ। আৰু এইখন হৈছে এখন চামুচ যিখন ষ্টেইনলেছ ষ্টীলৰ সম্পূৰ্ণ চামুচ। তোমালোকে চোৱা, ইয়াতে কোনো ধৰণৰ ফল্ডিঙৰ ব্যৱস্থা নাই, এইখন পূৰা হাৰ্ড হয়, আৰু ইয়াক কেতিয়াও তোমালোকে ফ'ল্ড কৰি ৰাখিব নোৱাৰে। কিন্তু ইমান এটা সৰু টেমাৰ পৰা চোৱা কিমান দীঘল এখন চামুচ, এখন কিমান দীঘল এখন চামুচ মই ইয়াৰ পৰা উলিয়াই দিছোঁ। আৰু এইটো কোনো ধৰণৰ ফল্ডিঙৰ ব্যৱস্থা নাই, এইটো এখন সম্পূৰ্ণ এখন ষ্টেইনলেছ ষ্টীলৰ চামুচ। আৰু আমি এনেধৰণে সেই সৰু আমূলৰ বটলটোৰ পৰা এখন চামুচ উলিয়াই দিছোঁ। এতিয়া মই চামুচখন তলত থৈ দিছোঁ, আৰু মোৰ হাতত একো নাই, তোমালোকে নিশ্চয় দেখিছা। এতিয়া মই আকৌ এবাৰ যিটো আমাৰ কাপ আছে আমূলৰ কাপটো মই তোমালোকক দেখাই দিছোঁ লুটিয়াই। সেই ইয়াত একো ধৰণৰ বস্তু নাই, একোৱেই নাই ইয়াতে। এতিয়া আমি আকৌ অলপ যদি ইয়াত মন্ত কৰিবৰ চেষ্টা কৰোঁ, তোমালোকে চাই যাবা, ইয়াতে মন্ত কৰিবৰ যি চেষ্টা কৰোঁ, ইয়াৰ পৰা মই আৰু এখন চামুচ উলিয়াব নিশ্চয়কৈ পাৰিম। তোমালোকে ভালধৰণে চাই যাবা, মই আৰু এখন চামুচ তোমালোকৰ ইয়াৰ পৰা উলিয়াই দিছোঁ। এইখন চোৱা, এইখন আৰু আমাৰ আমূলৰ যিটো বটল আছে সেইটো তেনেধৰণেই আছে। এইটো কোনো ধৰণৰ ইয়াতে কোনো ধৰণৰ ফল্ডিঙৰ ব্যৱস্থা কৰা নাই, সম্পূৰ্ণ এখন ষ্টেইনলেছ ষ্টীল। আৰু এইটো দেখুৱাই দিছোঁ তোমালোকক, চোৱা গিলাচটোতকৈ বা কাপটোতকৈ কিমান দীঘল আছে সেইটো। এনেধৰণে আমি যিকোনো ধৰণৰ মন্ত্ৰৰ জৰিয়তে আমি ইয়াতে মেজিক কৰি পেলাই ইয়াৰ পৰা আমূল খাবৰ কাৰণে চামুচ নিজে নিজে সৃষ্টি কৰি ল'ব পাৰোঁ। যদি তোমালোকৰ মৰমৰ বন্ধু বান্ধৱীসকল, যদি তোমালোকৰ এই ভিডিঅ'টো ভাল লাগিছে, তেতিয়াহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব নিশ্চয় নাপাহৰিবা। আৰু ভৱিষ্যতেও আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা, যাতে ভৱিষ্যতৰ সকলো ধৰণৰ ন'টিফিকেশ্যনসমূহ তোমালোকৰ মনৰ মাজলৈ আহি থাকে। আৰু তোমালোক সকলোকে, তোমালোক সকলোৰে মৰম আৰু আশীৰ্বাদ আমাক দিবা, যাতে আমি আৰু সুন্দৰ সুন্দৰ মেজিক তোমালোকৰ আগলৈ লৈ আহিব পাৰোঁ। ধন্যবাদ।